টেক্সট ইন আছামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম। ইয়াৰ পূৰ্বৰ ভিডিঅ'টিত আমি ইনচাৰ্ট টেবৰ জৰিয়তে মাইক্ৰ'ছফ্ট ৱৰ্ডৰ ডকুমেণ্ট এটাত কিদৰে পিকচাৰ বা ক্লিপ আৰ্ট ইনচাৰ্ট কৰিব পাৰি তাক জানিবলৈ চেষ্টা কৰিছিলোঁ। যদিহে ভিডিঅ'টি বৰ্তমানলৈকে চোৱা নাই তেনেহ'লে ওপৰৰ আই বাটনত তাৰ লিংক দিয়া আছে, আপোনালোকে তাৰ পৰা ভিডিঅ'টি চাব পাৰিব। আজি আমি ইনচাৰ্ট টেবৰ আন কিছুমান ফিচাৰ্ছৰ বিষয়ে আলোচনা কৰিম, গতিকে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। মাইক্ৰ'ছফ্ট ৱৰ্ডত ডকুমেণ্ট এটা ক্ৰিয়েট কৰোঁতে বিশেষকৈ শিকাৰুসকলে এটা বিশেষ সমস্যাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা যায়। সাধাৰণতে এইটো সমস্যা আমি দেখিবলৈ পাওঁ যে পূৰণচিন, হৰণচিন ইত্যাদি চিহ্নসমূহ যিহেতু কীবৰ্ডত উপলব্ধ নহয়, গতিকে তেনেকুৱা চিহ্নসমূহ তেওঁলোকে ইনচাৰ্ট কৰিব নোৱাৰে। তাৰ ঠাইত পূৰণচিনৰ ঠাইত তেওঁলোকে সাধাৰণতে এক্স ব্যৱহাৰ কৰে। হৰণচিনৰ সলনি তেওঁলোকে স্লেছ ব্যৱহাৰ কৰে। এইদৰে তেওঁলোকে ডকুমেণ্ট এটা ক্ৰিয়েট কৰিবলগীয়া হয়। গতিকে পূৰণচিন, হৰণচিন বা আন যিকোনো চিহ্ন কিদৰে ইনচাৰ্ট কৰিব পাৰি তাক মই দেখুৱাই দিব বিচাৰিছোঁ। তাৰ কাৰণে প্ৰথমতে ইনচাৰ্ট টেবত ক্লিক কৰিব লাগিব। ইনচাৰ্ট টেবত ক্লিক কৰাৰ পাছত একেবাৰে সোঁফালে যদি চাওঁ, তাত এটা চিম্বলছ অপশ্যন আছে, তাত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আমি বহুতো চিহ্ন ইয়াত দেখা পাইছোঁ। ইয়াৰ পৰা প্ৰয়োজনীয় চিহ্নটো আমি ইনচাৰ্ট কৰিব পাৰিম। পূৰণচিন লাগিলে পূৰণচিনত ক্লিক কৰাৰ লগে লগে দেখা পাইছে পূৰণচিনটো ইনচাৰ্ট হৈছে। ইয়াৰ বাহিৰেও যদি আন কিছুমান চিহ্ন প্ৰয়োজন হয় তেনেহ'লে মোৰ চিম্বলছ অপশ্যনত ক্লিক কৰিব লাগিব। মোৰ চিম্বলছত ক্লিক কৰাৰ পাছত আমি ইয়াত বিভিন্ন ধৰণৰ চিহ্ন দেখিবলৈ পাম। যদিহে আপুনি বিচৰা চিহ্নটো ইয়াত নাই তেনেহ'লে আপুনি আপোনাৰ ফন্ট গ্ৰুপটো ইয়াৰ পৰা চেঞ্জ কৰিব লাগিব। সাধাৰণতে প্ৰায়বিলাক চিহ্ন আমি উইণ্ডিংছৰ ভিতৰত দেখা পাওঁ। উইণ্ডিংছ আমি গ্ৰুপটো চিলেক্ট কৰি ল'ম। তললৈ আমি স্ক্ৰল ডাউন কৰাৰ লগে লগে ইয়াত দেখা পাইছে উইণ্ডিংছ আছে। ইয়াত ক্লিক কৰাৰ লগে লগে বিভিন্ন ধৰণৰ চিহ্ন ইয়াত আপোনালোকে দেখিবলৈ পাইছে। ইয়াৰ পৰা আপোনাৰ প্ৰয়োজনীয় চিহ্নটো আপুনি চিলেক্ট কৰি ল'ব পাৰে। উইণ্ডিংছত যদি আপোনাৰ প্ৰয়োজনীয় চিহ্নটো নাই তেনেহ'লে আপুনি উইণ্ডিংছটো চিলেক্ট কৰাৰ লগে লগে আন কিছুমান চিহ্ন আপোনালোকে ইয়াৰ পৰা দেখিবলৈ পাব। ঠিক সেইদৰে উইণ্ডিংছ 3 আছে, তাতো আপুনি বিভিন্ন ধৰণৰ চিহ্ন দেখিবলৈ পাব। এইদৰে আপোনালোকে নিজৰ প্ৰয়োজনীয় চিহ্নটো ইয়াৰ পৰা আপোনালোকে ইনচাৰ্ট কৰিব পাৰিব। ঠিক সেইদৰে আন ফন্ট গ্ৰুপবিলাকৰ ভিতৰতো বিভিন্ন ধৰণৰ চিহ্ন আপোনালোকে দেখিবলৈ পাব। আৰু এটা যদি ব্ৰিণ্ডাত মই ক্লিক কৰোঁ তেনেহ'লে ইয়াতো কিছুমান চিহ্ন আছে যিবিলাক সাধাৰণতে কীবৰ্ডত উপলব্ধ নহয়। ডিগ্ৰী চিম্বলটো যদি লাগে আপোনালোকে ইয়াত ডিগ্ৰী অপশ্যনটো আছে, দেখা পাইছে এইটো হৈছে ডিগ্ৰী চিম্বল। গতিকে এইদৰে আপোনালোকে নিজৰ প্ৰয়োজনীয় চিম্বলটো বিচাৰি ল'ব পাৰিব। এতিয়া আহোঁ ৱৰ্ড আৰ্ট, এটা অতি আকৰ্ষণীয় আৰু প্ৰয়োজনীয় ফিচাৰ্ছ মাইক্ৰ'ছফ্ট ৱৰ্ডৰ লগতে অফিচৰ প্ৰায়বিলাক এপ্লিকেশ্যনৰ লগতে উপলব্ধ। মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্টতো আপুনি পাব। গতিকে ৱৰ্ড আৰ্ট কিদৰে আমি ইনচাৰ্ট কৰিব পাৰোঁ তাক মই দেখুৱাই দিব বিচাৰিছোঁ। ৱৰ্ড আৰ্ট হৈছে ষ্টাইলিছ কিছুমান আপুনি আখৰ আপোনাৰ ডকুমেণ্টত আপুনি ইনচাৰ্ট কৰিব পাৰিব। ইতিমধ্যে আমি ফন্ট ষ্টাইল আমি চেঞ্জ কৰিবলৈ শিকি আহিছোঁ। হোম টেবৰ ভিতৰত আপোনালোকে ইয়াত দেখা পাইছিলে, ইয়াত ক্লিক কৰাৰ লগে লগে বিভিন্ন ধৰণৰ ফন্ট ষ্টাইল ইয়াৰ পৰা আমি চিলেক্ট কৰিব পাৰিছিলোঁ। কিন্তু তাৰ উপৰি আমাৰ ওচৰত আৰু এটা ফিচাৰ আছে, সেইটো হৈছে ৱৰ্ড আৰ্ট, যাৰ সহায়ত আৰু কিছুমান আমি ষ্টাইলিছ ফন্ট আমি এণ্টাৰ কৰিব পাৰিম। তাৰ কাৰণে আপুনি কি কৰিব লাগিব, ইনচাৰ্ট টেবত ক্লিক কৰি ইয়াত এটা ৱৰ্ড আৰ্ট অপশ্যন দেখা পাইছে, ইয়াত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে বিভিন্ন ধৰণৰ আপোনাৰ ডিজাইন ইয়াত উপলব্ধ আপুনি দেখা পাইছে। যিটো ডিজাইন আপোনাৰ প্ৰয়োজন আপুনি সেই ডিজাইনটো চিলেক্ট কৰি ল'ব পাৰে। প্ৰথমতে আপুনি ডিজাইনটো চিলেক্ট কৰিব পাৰে বা প্ৰথমতে আপুনি আখৰটো টাইপ কৰি পিছত ডিজাইনটো চিলেক্ট কৰিলেও হ'ব। যি ধৰণে আপুনি কৰিব বিচাৰে কৰিব পাৰে। মই প্ৰথমতে ডিজাইনটো চিলেক্ট কৰি লৈছোঁ, ধৰি ল'লোঁ এইটো ডিজাইন মোক প্ৰয়োজন। ইয়াক মই ক্লিক কৰাৰ লগে লগে দেখা পাইছে ইউৰ টেক্সট হিয়াৰ। ইয়াত মই নিজৰ প্ৰয়োজনীয় আখৰটো ইয়াত মই টাইপ কৰিম, টেক্সট ইন আছামিজ। গতিকে টাইপ কৰিলোঁ। এতিয়া আপুনি যদি ইয়াৰ ডিজাইনটো আৰু সলনি কৰিব বিচাৰিছে তেনেহ'লে যেতিয়াই ৱৰ্ড আৰ্টটো ইনচাৰ্ট কৰিলোঁ দেখা পাইছে ইয়াত ফৰ্মেট এটা টেব আহিছে। এই ফৰ্মেট টেবৰ ভিতৰত বিভিন্ন ধৰণৰ অপশ্যনছ এভেইলেবল আপোনালোকে দেখা পাইছে, যাৰ সহায়ত এই ফন্ট ষ্টাইলটো মই আৰু বেছি আকৰ্ষণীয় বা তাক আৰু ইচ্ছা কৰিলে তাক মই ফৰ্মেটিংটো চেঞ্জ কৰিব পাৰিম। গতিকে ধৰি ল'লোঁ এতিয়া মই ইয়াৰ কালাৰটো আৰু অলপ যদি কিবা চেঞ্জ কৰিব বিচাৰোঁ তেতিয়াহ'লে চিলেক্ট কৰি ল'ব লাগিব। ইয়াত টেক্সট ফিল অপশ্যন আছে। টেক্সট ফিল অপশ্যনত যোৱাৰ পাছত আপুনি ইয়াৰ পৰা কালাৰটো দেখা পাইছে। বিভিন্ন ধৰণে আপুনি তাৰ কালাৰটো চেঞ্জ কৰিব পাৰে। ধৰি ল'লোঁ মই ৰেড কালাৰ দিলোঁ। টেক্সট আউটলাইন আছে। টেক্সট আউটলাইন যদি আপুনি দিব বিচাৰে তেনেহ'লে আপুনি ইয়াত যেতিয়া আপুনি কালাৰটোৰ ওপৰত আপুনি মাউচ কাৰ্চৰটো ৰাখিব তেতিয়া আপুনি তাৰ প্ৰিভিউটো দেখা পাব। ব্লেক কালাৰ দিয়াৰ লগে লগে দেখা পাইছে তাৰ টেক্সট আউটলাইনটো ব্লেক হৈছে। টেক্সট ইফেক্টছ আছে, ইয়াত বিভিন্ন ধৰণৰ ইফেক্ট আপুনি পাব। এতিয়া গ্ল'টো মোৰ এনেবল হৈ আছে, গ্ল' আপুনি দেখা পাইছে এইটো এনেবল হৈ আছে। বিভিন্ন ধৰণৰ গ্ল' অপশ্যন আছে, আপুনি ইয়াত দিয়াৰ লগে লগে দেখা পাইছে বেলেগ বেলেগ আপুনি গ্ল' অপশ্যন দেখা পাব। ঠিক সেইদৰে শ্বেডো অপশ্যন আছে, আপোনাক যদি শ্বেডোৰ প্ৰয়োজন আপুনি শ্বেডো দিব পাৰে। এতিয়া শ্বেডোটো ওপৰত হৈছে, ইয়াত শ্বেডোটো মোৰ নাইকিয়া হৈছে, গতিকে ইনাৰ শ্বেডো আছে ইয়াত।
গতিকে বিভিন্ন ধৰণৰ শ্যাডো অপচন আছে আপোনাৰ যেনেকুৱা প্ৰয়োজন আপুনি তেনেকুৱা আপুনি শ্যাডো ইয়াৰ পৰা সিলেক্ট কৰিব পাৰে ট্ৰান্সফৰমেশন আছে ইয়াত আপুনি ফন্টৰ ষ্টাইলটো আপুনি দেখা পাইছে বিভিন্ন ধৰণৰ আপুনি তাক দিব পাৰিব যেনেকুৱা আপোনাৰ প্ৰয়োজন আপুনি ইয়াৰ পৰা সিলেক্ট কৰি লব পাৰিব গতিকে এইদৰে আমি ফন্টৰ ইফেক্টটো টেক্সট ইফেক্টটো আমি চেঞ্জ কৰিব পাৰিম গতিকে মই গ্লোটো এনেবল হৈ আছে ইয়াৰ গ্লোটো চেঞ্জ কৰি দিওঁ মই অলপমান ওকে এটো বেছি ভাল লাগিছে এটো মই সিলেক্ট কৰিলো গতিকে মোৰ টেক্সটটো গ্লোটো মই চেঞ্জ কৰিলো গতিকে দেখা পালে এদৰে আমি সলনি কৰিব পাৰিম এতিয়া পুনৰ যদি আমি তাক আৰু কিছু এডিট কৰিব লাগে তেনেহলে সিলেক্ট কৰাৰ লগে লগে পুনৰ ফন্ট টেব ফৰমেট টেবটো আহিছে এতিয়া মই ইয়াৰ যদি বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিব বিচাৰো তেনেহলে সেভ ফিল অপচন আছে ইয়াত আপুনি বেকগ্ৰাউণ্ডটো দিব পাৰে দেখিছে হালধীয়া গ্ৰীন যেনেকুৱা বেকগ্ৰাউণ্ড আপোনাক প্ৰয়োজন আপুনি নিজৰ ইচ্ছা অনুসৰি তাৰ বেকগ্ৰাউণ্ড আপুনি সিলেক্ট কৰি ল'ব পাৰে ঠিক সেইদৰে সেভ আউটলাইন আছে বেকগ্ৰাউণ্ডৰ সাইডত যদি আপোনাৰ আউটলাইন লাগে তেনেহলে তাৰ আউটলাইনো আপুনি পাব ব্ল্যাক কালাৰ দিয়া লগে লগে দেখা পাইছে গোটেই বক্সটো চাৰিওফালে আপুনি ব্ল্যাক কালাৰ এটা বৰ্ডাৰ আমি দেখিবলৈ পাইছো পুনৰ সিলেক্ট কৰিম সিলেক্ট কৰাৰ লগে লগে সেভ ইফেক্ট আছে সেভটো যদি আপুনি কিবা ইফেক্ট দিব বিচাৰে তেনেহলে আপুনি তাক দিব পাৰে গ্লো আছে দেখা পাইছে ডাঙৰ গ্লো সৰু গ্লো দিয়াৰ লগে লগে দেখা পাইছে চাৰিওফালে এটা আমি ধুনীয়া এটা গ্লো আমি দেখিবলৈ পাইছো গতিকে এইদৰে আমি ডিজাইনটো আমি চেঞ্জ কৰিব পাৰিম WordArt আপুনি এইদৰে ইনসাৰ্ট কৰিব পাৰে তাৰ উপৰিঞ্চি আপুনি যদি প্ৰথমতে টাইপ কৰি লয় তেতিয়া আপুনি WordArt আপুনি ইনসাৰ্ট কৰিব পাৰিব ধৰি ললো ইয়াত মই কিবা এটা টাইপ কৰি লওঁ text in Assamese এতিয়া তাক মই সিলেক্ট কৰি ল'ব লাগিব সিলেক্ট কৰি লোৱাৰ পিছত ইনসাৰ্ট টেবত গ'ব লাগিব ইনসাৰ্ট টেবত ক্লিক কৰি আমি WordArtত ক্লিক কৰিম আৰু তাৰ পৰা আমাৰ প্ৰয়োজনীয় WordArtটো আমি সিলেক্ট কৰি ল'ম ধৰি ললো এটো WordArt মই এপ্লাই কৰিব বিচাৰিছো তাক ক্লিক কৰি দিম ক্লিক কৰাৰ লগে লগে দেখা পাইছে যে মোৰ টেক্সটটো সেই WordArtটোত আহিছে গতিকে এইদৰে আমি প্ৰথমে টাইপ কৰি তাৰ পিছত আমি WordArt এপ্লাই কৰিব পাৰিম আৰু এটা ফিচাৰছ আছে ইয়াৰ আপুনি ডাইৰেকশনটো চেঞ্জ কৰিব পাৰে আখৰৰ তাৰ কাৰণে আপুনি কি কৰিব লাগিব প্ৰথমতে আমি এটো অলৰেডি মোৰ সিলেক্ট হৈ আছে টেক্সট বক্সটো গতিকে টেক্সট ডাইৰেকশনত ক্লিক কৰি আমি হৰাইজন্টাল হৈ আছে তাক আমি ৰোটেট অল 90 ডিগ্ৰী কৰি দিয়া লগে লগে দেখা পাইছে ডাইৰেকশনটো চেঞ্জ হৈছে ৰোটেট অল টেক্সট টু 70 ডিগ্ৰী কৰি দিয়া লগে লগে এনেকুৱা হৈছে গতিকে এইদৰে আপুনি টেক্সট ডাইৰেকশনটো হৰাইজন্টাল ভাৰ্টিকেল আপুনি ইচ্ছা অনুসৰি কৰিব পাৰিব গতিকে এইদৰে আমি মাইক্ৰসফট ৱৰ্ডত বিভিন্ন ধৰণৰ সিম্বলছ ইনসাৰ্ট কৰাৰ লগতে WordArtও ইনসাৰ্ট কৰিব পাৰিম আজিৰ ভিডিঅ'ত আমি এই দুটা প্ৰাথমিক কথা আমি আলোচনা কৰিলো ইয়াৰ পিছৰ ভিডিঅ'ত আমি ইনসাৰ্ট টেবৰ আন কিছুমান কথা আলোচনা কৰিম গতিকে আপোনালোকে চেনেলটো চাই থাকিব আৰু যদিহে ভিডিঅ'সমূহ ভাল পাইছে তেনেহলে নিশ্চয় চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু এই ভিডিঅ'টো আপোনালোকে নিশ্চয় লাইক কৰিব বুলি আশা কৰিলো ধন্যবাদ